আজি মই এই ভিডিও আলোচনা করিম যে কেনেকৈ এইচডি থাম্বনেইল বনাব পাৰো। এইচডি থাম্বনেইল বনাব কারণে আমি প্লে স্টোরের পৰা এটা সফটওয়্যার ডাউনলোড করব লাগিব, পিক্সেল ল্যাব। পিক্সেল ল্যাবর জড়িয়ে মই যাক ভিডিও বনাও তার ভিডিওবিল আমি পিক্সেল ল্যাবত বনাও। পিক্সেল ল্যাবত বনাব কারণে আমি প্লে স্টোরের পৰা ডাউনলোড করব সফটওয়্যারটো পিক্সেল ল্যাব, PIXEL পিক্সেল ল্যাব। পিক্সেল ল্যাব সফটওয়্যারটো আপোনালোকে ডাউনলোড করব, মোৰ আগতে কৰা আছে, ডাউনলোড কৰা আছে, মই এইটো সদায় ইউজ কৰি থাকো। পিক্সেল ল্যাব, পিক্সেল ল্যাবত গৈ পেলাই আপোনালোকে এইটো ইয়াত ডিলিট কৰি দিব। তাৰপিছত আপোনালোকে ইয়াত সিলেক্ট কৰিব, কালাৰত গৈ পেলাই আপোনালোকে যিটো পছন্দ হয় সেইটো কালাৰ সিলেক্ট কৰি পেলাই, মই সদায় ব্লু কালাৰটো ভাল পাওঁ, গতিকে মই ব্লু কালাৰটো ল'ম, মই সদায় ব্লু কালাৰটো ল'ম। তাৰপিছত আমাৰ ইয়াত ইমেজ সাইজ আছে, অপশ্যনটো আছে ইমেজ সাইজ। ইমেজ সাইজত গৈ পেলাই ইয়াত আছে কষ্টম, ইয়াত আমি চাবি কৰিব লাগিব যে আমাৰ ইউটিউবৰ কাৰণে আমি থাম্বনেইল বনাম, গতিকে আমি ইউটিউব থাম্বনেইলত ক্লিক কৰিম। তাৰপিছত আমাৰ অ'কে কৰিম। তাৰপিছত আমি ইয়াত আছে আমি ইয়াত টেক্সট লিখিম। তাৰপিছত আমাৰ ইডিটত ক্লিক কৰিম। তাৰপিছত আমি যি বিচাৰোঁ সেইটোত আমি লিখিব পাৰোঁ, টাইপ চাম টেক্সট। আপোনালোকে যিটো থাম্বনেইলত লিখিব বিচাৰে সেইটো থাম্বনেইলত লিখিব। মই এটা জাষ্ট মই এটা লিখিলোঁ যে হায়াৰ ছেকেণ্ডেৰী সেকেন্ড ইয়ার ফাইনাল এক্সাম 2019 2019 তারপর আমি ওকে করিম। ওকে করার আহি গল আমি ইয়াত আমি এইটো কালারটো চেঞ্জ করব পাৰোঁ বা আকৃতিটো সলনি করব পাৰোঁ, সাইজটো সলনি করব পাৰোঁ। আমি এনেকুৱা ধৰণৰ চাইজটো আমি সলনি কৰিব পাৰোঁ, যিটো আমি আকাৰত চাইজটো বনাব বিচাৰোঁ তাৰ চাইজটো সলনি কৰিব পাৰোঁ। তাৰপিছত অ'কে কৰিম। তাৰপিছত আমি কালাৰটো সলনি কৰিব পাৰিম, কালাৰ কি কালাৰত আমি এই আখৰকেইটা আমি ৰঙা দিলোঁ ৰঙা দিব পাৰিম। তাৰপিছত অ'কে কৰিম। তাৰপিছত আমাৰ আখৰৰ যিবিলাক লিখিছোঁ সেইটো চাইজটো সলনি কৰিব পাৰি, ইয়াত আছে অ'কে কৰিম। তাৰপিছত এইটো আখৰ কৰিব পাৰি, তাৰপিছত ইয়াত অ'কে কৰিম, তাৰপিছত ইয়াত কৰিম। তাৰপিছত আমি হ'ল। তাৰপিছত আপোনালোকে যদি ইয়াত যদি আপোনালোকে বেকগ্ৰাউণ্ড চেঞ্জ কৰিব বিচাৰে তেতিয়াহ'লে বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰে, গালা দিব পাৰে। তাৰপিছত আপোনালোকে ইয়াত গৈ পেলাই কৰিব পাৰে। তাৰপিছত হ'ল। তাৰপিছত আপোনালোকে যদি আৰু বেলেগ কিবা লিখিব পাৰে ইয়াত লিখিব পাৰে, তাৰপিছত এডিটত ক্লিক কৰিব। তাৰপিছত ইয়াত লিখিব পাৰে যে ইংলিছ লিখিব পাৰে, ইংলিছ লিখিলে হ'ল। তাৰপিছত আপোনালোকে ইয়াত আনিব। তাৰপিছত আপোনালোকে ইয়াৰ চাইজটো সলনি কৰিব পাৰে একে নিচিনা, তেনেকুৱা ধৰণৰ চাইজটো সলনি কৰিব পাৰে হ'ল। তাৰপিছত ইয়াৰ পিছত আমাৰ কালাৰটো চেঞ্জ কৰিব পাৰে, যদি আপোনালোকে বেলেগ কিবা কালাৰ দিব, ব্লেক কালাৰ দিলে ব্লেক কালাৰ দিব পাৰে আপোনালোকে। তাৰপিছত আৰু লিখাৰ আকৃতি সলনি কৰিব পাৰে দিব পাৰে। তাৰপিছত আমাৰ এইটো সলনি কৰিব পাৰে। তাৰপিছত বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰে, বেকগ্ৰাউণ্ড যদি আপোনালোকে বগা দিব পাৰে বগা দিব পাৰে। তাৰপিছত আপোনালোকে ৰেডিয়াছত দিব পাৰে, ৰেডিয়াছত তেনেকৈ দিব পাৰে, নিদিলেও হ'ব, বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰে। ইমান বঢ়াব কৰিব পাৰে, ইয়াত আছে ইয়াত ৰাইট চাইডত যাব কৰিব পাৰে, তেনেকুৱা ধৰণৰ কৰিব পাৰে। আৰু বাকী কিবা লিখিব পাৰে, ইয়াত লিখিব পাৰে এডিটত গৈ পেলাই ইয়াত লিখিব পাৰে, ধৰা লিখিব পাৰে ইংলিছ কুৱেশ্যনছ এণ্ড আনচাৰ।
questions and answer এনেকৈ লিখিব পাৰে ইয়াত সাইজটো হলনি কৰিব পাৰে সাইজটো কি আছে তাৰছে ওকে কৰিব তাৰছে কালৰটো চেঞ্জ কৰিব পাৰে যদি ৰঙা কালৰ মানে তেতিয়া দিব পাৰে তাৰছে আমাৰ ইয়াত আকৰ সাইজটো হলনি কৰিব পাৰে তাৰছে বি স্টার দিব ওকে কৰিব পাৰে তাৰছে আপোনালোকে আকৌ কিবা লিখিব বিচাৰে তেতিয়া ইয়াত টেক্সট যাব তাৰছে এডিটৰ যাব তাৰছে ৰিপ্লাই ইয়াত লিখিব পাৰে যে কমন বা কিবা 90% কমন কুৱেশ্যন এণ্ড আনচাৰ কমন কুৱেশ্যনছ এণ্ড আনচাৰ ইয়াৰ চাইজটো ইয়াৰ ইমান ডাঙৰ আছে গতিকে আমি ইয়াৰ চাইজটো সলনি কৰিব পাৰোঁ এইটো চাইজ চাইজ আছে ইয়াৰ চাইজটো সলনি হৈ গ'ল আপোনালোকে এনেকৈ বা চাইজটো সলনি বৰ ডাঙৰ ছোটা কৰিব পাৰে তেনেকুৱা ধৰণে আপোনালোকে আপোনালোকে যিমান চেষ্টা কৰিব সিমান ধুনীয়াকৈ মানে বনাব পাৰিব তাৰপিছত আপোনালোকে বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰে বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰে কুৱেশ্যনছ এণ্ড আনচাৰ বা এইটো যদি আপোনালোকে ডিলিট কৰিব বিচাৰে ডিলিট কৰিব পাৰে বেলেগ কিবা যদি আপোনালোকে লিখিব বিচাৰে তেতিয়া লিখিব পাৰে টেক্সত গৈ পেলাই ইৰত গৈ পেলাই প্লাছ চিনত কাটিব পাৰে ফৰ ক্লাছ ফৰ ক্লাছ টুৱেলভ ৰিপ্লাই ফৰ ক্লাছ ফর ক্লাস টুয়েলভ স্টুডেন্ট ফর ক্লাস টুয়েলভ লিখবলা ইয়াত লিখব পারে এনেকে লিখব পারে সাইজটো যদি বড় ছোট করব পারে সাইজ অকে করব পারে আপনাদের যদি কিবা কালার করব সাইজ কালার করব পারে ব্লেক কালাৰ যিটো কালাৰ আপোনালোকে পচন্দ হয় সেইটো কালাৰ চাৰ্জ কৰিব পাৰে ইয়াত এইটো কালাৰ দিলে ভাল হ'ব এনেকৈ আমি HD থাম্বনেইল বনাব পাৰোঁ আপোনালোকে যদি কিবা আপোনালোকৰ পচন্দমতে আপোনালোকে থাম্বনেইল বনাব পাৰে মই জাষ্ট থাম্বনেইলটো আপোনালোকক দেখুৱাবৰ কাৰণে বনাইছোঁ তাৰপিছত আপোনালোকে এক্সপৰ্ট কৰিবৰ কাৰণে আপোনালোকে ইয়াত যাব তিনি ইয়াত গৈ পেলাই এক্সপৰ্ট ইমেজ ইয়াত ক্লিক কৰিব তাৰপিছত ইয়াত অপশ্যন আহিব ছেভ টু গেলাৰী গেলাৰীত ক্লিক কৰিব হৈ ছেভ হৈ গ'ল তাৰপিছত আপোনালোকে জাষ্টটো ক্লিক কৰিব হৈ গ'ল তাৰপিছত আপোনালোকে গেলাৰীত যাব পাৰে গেলাৰীত গৈ আপোনালোকে বা চেক কৰিব পাৰে যে আপোনালোকৰ থাম্বনেইলটো পিক্সেল থাম্বনেইলটো হ'লনে ইয়াত গৈ পেলাই গেলাৰী চাব সেই আপোনালোকে চাওক যে গেলাৰী মই জাষ্ট এই মই থাম্বনেইলটো বনাইছোঁ এইটো আপোনালোকৰ থাম্বনেইলটো চাইছে যে এনেকৈ থাম্বনেইলটো বনাইছোঁ থেংক ইউ ৱাটচিং মাই ভিডিঅ' এনেধৰণৰ
ভিডিও পোৱাৰ কাৰণে মোৰ চেনেল ছাবস্ক্রাইব ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিবলৈ পাহৰিব।